হেল্ল' ষ্টুডেণ্টছ, মই প্ৰাচুৰ্য ছাৰ আৰু সকলোৱে চাই আছে JNV গাইড ইউটিউব চেনেল। তো তোমালোকৰ মাজত আজি অলপমান মই কথা ক'ব আহিছোঁ বা কিছুমান নৱোদয় বাছনি পৰীক্ষাৰ বিষয়ে কথা পাতিম আৰু কেনেকৈ তোমালোকে এইকেইদিন কি কৰিব লাগে কি কৰিব নালাগে মই ভিডিঅ' দুটামান দিছোঁ, তাৰ লগত আজিও অলপমান পাতিম। আৰু তেতিয়া তোমালোকৰ গম পাইছে যে জানুৱাৰী 20 তাৰিখে পৰীক্ষা বুলি। আৰু প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ভাল পাম। নতুন ভিডিঅ' বহুতখিনি আহিব বাকী আছে আৰু যোৱা ভিডিঅ' বহুতখিনি দিয়া গৈছে, সেইখিনিও চাবা তোমালোকে। তো এতিয়া পোনপ্ৰথমতে তোমালোকক কওঁ যে নিজে যিটো ছেল্ফ প্ৰেক্টিছ বা ছেল্ফ ষ্টাডি বুলি যে কোৱা যায়, সেই ছেল্ফ ষ্টাডিটো কৰাটো বহুত বেছি গুৰুত্বপূৰ্ণ হয় প্ৰত্যেকজন ষ্টুডেণ্টৰ কাৰণে, প্ৰত্যেকজন ছাত্ৰৰ কাৰণে। তুমি JNV পৰীক্ষা দিয়া বা তুমি ডাঙৰ ডাঙৰ APSCয়ে পৰীক্ষা দিয়া বা UPSCয়ে পৰীক্ষা দিয়া বা চৰকাৰী চাকৰিয়ে পৰীক্ষা দিয়া বা বিভিন্ন প্ৰকাৰ যিয়ে পৰীক্ষা নিদিয়া কিয়, নিজে যিটো ষ্টুডেণ্টে বহি পেলাই প্ৰেক্টিছ কৰা, নিজে যিটো পঢ়া, সেই পঢ়াটো বহুত বেছি গুৰুত্বপূৰ্ণ হয়। তো আমি এনেকুৱা দেখা যায় যে কিছুমান অভিভাৱকে কয় যে ছাৰ আমি ল'ৰাজনক টিউশ্যন দিলোঁ, ইউটিউবৰ পৰা মোক বহুতে ফোন কৰে যে টিউশ্যন দিলোঁ, ৰাতিপুৱা 7টাতে যায়, ৰাতি 6টামান বজাত আহে। কিছুমানে কয় যে ৰাতিপুৱা 9টামান বজাতে থৈ আহিলোঁ, ৰাতি 8টামান বজাত আহে। তো মই বিশেষকৈ নকওঁ যে তাত কেনেকুৱা কি পঢ়াইছে, ভালে পঢ়াব নিশ্চয়, সকলো শিক্ষকে বহুত ভালে পঢ়ায়। তো সেইটোৱে ক'ম যে মই ষ্টুডেণ্টক নিজে পঢ়াটো বেছি গুৰুত্বপূৰ্ণ হয়। এতিয়া টিউশ্যন লাগিলে আপোনালোকে 2 ঘণ্টাই দিয়ক, ষ্টুডেণ্টে যাতে নিজে তাতকৈ 4 গুণ বেছি পঢ়ে, নিজে তাতকৈ 3 গুণ বেছি পঢ়ে, সেই বস্তুটো বেছি গুৰুত্বপূৰ্ণ কথা হয়। এতিয়া UPSC কৰা ব্যক্তি এজনে যেতিয়া পঢ়ি থাকে, সেই IAS অফিচাৰজনে পিছতকৈ যেতিয়া কয় যে মই এনেকৈ পঢ়িছিলোঁ, মই নিজে কিন্তু 12 ঘণ্টা 14 ঘণ্টা পঢ়িছিলোঁ, মই কিন্তু টিউশ্যন বা কোচিঙতকৈ মই নিজে কিন্তু 14 ঘণ্টা 15 ঘণ্টা বা কিছুমানে 18 ঘণ্টাকৈ পঢ়িছিলে। তো নিজে পঢ়াটো যিটো ছেল্ফ ষ্টাডি কয়, সেই বস্তুটো বেছি ইম্পৰ্টেণ্ট আৰু সেই বস্তুটো কৰাটো বেছি গুৰুত্বপূৰ্ণ হয়। এতিয়া টিউশ্যন আমাৰ ক্লাছতে ষ্টুডেণ্টসকলে মানে এনেকুৱা হয় যে মই এইটো বস্তু পাৰিমেই দেখোন, এইটো বস্তুহে ইমান সহজ বস্তুটো পাৰিমেই দেখোন, ধুনীয়াকৈ বুজি পায়। যেতিয়া নিজে ষ্টুডেণ্টে প্ৰেক্টিছ কৰে বা আমি নিজে যেতিয়া টেষ্ট পাতোঁ বা নিজে ঘৰত প্ৰেক্টিছ কৰিব দিওঁ বা হোমৱৰ্ক যেতিয়া দিওঁ বা কুৱেশ্যন দিওঁ, তো ষ্টুডেণ্টে এইটো কি আছিলে, ক'ৰ পৰা আহিলে, কেনেকৈ আহিলে, কি হ'ল, সি তাতে ফচি যায়গৈ। মেইন বস্তু হ'ল এই পৰীক্ষাটো ষ্টুডেণ্টে নিজৰ ব্ৰেইনটো খটাব লাগিব, নিজে চিন্তা কৰিব লাগিব যে এই কুৱেশ্যনটো ক'ৰ পৰা আহিলে, এই বস্তুটো কেনেকৈ আহিলে, এই বস্তুটো কি আহিলে। এতিয়া টিউশ্যনত বা কোচিঙত কি হয়, আমি কি কৰোঁ, ষ্টুডেণ্টক বস্তুটো কুৱেশ্যনটো দেখুৱাই দিওঁ যে ষ্টুডেণ্টে হৈ গ'ল, এইটো বস্তু কুৱেশ্যনটো এনেকৈ আহিলে, এইটো হ'ল, বুজি নাপালে তাতে সুধি দিয়ে, এনেকুৱা হ'ল। আৰু সকলো কোচিং বা টিউশ্যনত সেইটোৱে কৰা যায়। টিচাৰে দেখাই দিলে, ষ্টুডেণ্টক বুজাই দিলে, বাকী ষ্টুডেণ্টে তেতিয়া বুজি পাই গ'লগৈ। আৰু যেতিয়া নিজে প্ৰেক্টিছ কৰিব হয়, তেতিয়া কিন্তু ষ্টুডেণ্টৰ অলপমান খেলি মেলি লাগি যায়। আৰু সেই বস্তুটোতে যেতিয়া ষ্টুডেণ্টে নিজে চিন্তা কৰি থাকে, নিজে কৰি থাকে, সেই ষ্টুডেণ্টখিনিহে চলিউশ্যনটো বা আনচাৰটো উলিয়াব সক্ষম হয়। তো সেইকাৰণে আপোনালোকে সেই বস্তুটো অলপমান গুৰুত্ব দিব, যাতে ষ্টুডেণ্টজনে টিউশ্যন কৰাতকৈ নিজে টিউশ্যনতকৈ 5 গুণ 10 গুণ 10 গুণ বা বেছি হৈ যায়গৈ, তো নিজে 4 গুণ বা 3 গুণ 2 ঘণ্টা টিউশ্যন কৰিছে যেতিয়া ষ্টুডেণ্টজনে নিজে 6 ঘণ্টা পঢ়িব লাগিব। 1 ঘণ্টা টিউশ্যন কৰিছে যে নিজে ষ্টুডেণ্টজনে 5 ঘণ্টা বা 6 ঘণ্টা পঢ়িব লাগিব। সেই বস্তুটো ষ্টুডেণ্টজনে নিজে কৰিব লাগিব। তো সেইটো কথা বহুত গুৰুত্বপূৰ্ণ কথা এটা হয়। সকলোৱে ইমান মন কৰা নাযায় যে বহুতে ইমান নাচায় বাৰু এই কথাটোত। তো এই কথাটো আপোনালোকে অলপমান চাব, অভিভাৱকসকলক কৈছোঁ বিশেষকৈ আৰু ষ্টুডেণ্টকো কৈছোঁ। আৰু বহুত ষ্টুডেণ্টে এনেকুৱা হয় যে টিউশ্যনো নলয়, ক্লাছো নকৰে, নিজেও নপঢ়ে, হ'ব আৰু দে পৰীক্ষাটো দিম। তো তোমালোকে সেই ভাৱটো নাথাকিবা। আৰু অভিভাৱকলৈও কৈছোঁ, নৱোদয় সেই সুবিধাটো আপোনালোকক দিছে যেতিয়া, সেই সুবিধাটো ল'ব, সকলো ছাত্ৰ ছাত্ৰীয়ে ল'ব পাৰিব লাগে। নৱোদয় সুবিধাটো দিছে যে ক্লাছ 6ৰ পৰা 12লৈকে ফ্ৰী। আপোনালোকে যদি ষ্টুডেণ্টজনক এতিয়া প্ৰাইভেট স্কুলৰ এখনত পঢ়াব হয়, বহুত খৰচা হ'ব। বা চৰকাৰী স্কুলতো যদি পঢ়াব হয়, ষ্টুডেণ্টক কিতাপ লাগিলে, বহি লাগিলে, তাৰপিছত কিবা লাগিলে, ক্লাছ 11-12ত আকৌ বেলেগ জেগাত পঢ়াব লাগিব, তাতো পঢ়াবলৈ আকৌ খৰচা হ'ব, কিমান খৰচা। তো নৱোদয়ত চাউল এটা পইচাও দিব নালাগে, একদম খোৱাৰ পৰা খেলাৰ পৰা ইণ্ডিয়াৰ বেষ্ট টিচাৰ আহি পেলাই তাত পঢ়াবহি। তো সেইকাৰণে মোৰ হিচাপত মই যে নৱোদয়ত পঢ়া ষ্টুডেণ্ট হিচাপে বিচাৰোঁ যে অসমৰ সকলো ছাত্ৰ ছাত্ৰীয়ে যিমান পাৰে সেই সুবিধাটো ল'ব পাৰিব লাগিব। সকলো ছাত্ৰ ছাত্ৰীক নিদিয়ে, প্ৰত্যেকখন ডিষ্ট্ৰিক্টত 80জন ষ্টুডেণ্টক দিয়ে।
তো সেই 80জন হ'বলৈ চেষ্টা কৰিব লাগিব তোমালোকে। এতিয়া ষ্টুডেণ্ট তোমালোকে যদি চেষ্টাই নকৰা, এতিয়া বিৰাট কোহলিয়ে যদি বাউন্সাৰ মাৰি আছে, এই বলাৰজনে বহুত ভাল বলিং কৰি আছে, বিৰাট কোহলিয়ে যদি তাতেই যদি তোমাৰ হাৰ মানি দিয়ে, মই আউট হৈ যাম, বেটখন যদি দাঙি দিয়ে এনেকৈ আউটেই হৈ যাব তেতিয়াহ'লে তোমাৰ। এতিয়া তোমালোকে হাৰ মানিব নালাগিব যে ইমান 80জন মানুহ থাকিব, ইমান সোপা থাকিব, সেই 80জনহে হ'ব, কেনেকৈ পাৰিম মই, কেনেকৈ পাৰিম, সেই বস্তুটো তোমালোকে কৰিব নালাগিব। তোমালোকে চেষ্টা কৰিব লাগিব, চেষ্টা কৰিলেহে ছিটটো পাবা। কিন্তু চেষ্টা নকৰিলে ছিটটো নোপোৱা তোমালোকে, সেই কথাটো মনত ৰাখিবা। চেষ্টা অসাধ্য একো নাই। তোমালোকে নৱোদয়ত ছিট নাপালেও, আমাৰ ষ্টুডেণ্ট এনেকুৱা দেখা গৈছে যে বহুত ষ্টুডেণ্ট এনেকুৱা দেখিছোঁ নৱোদয়ত ছিট কিছুমানে নাপায়, সকলোৱে নাপায়, কিন্তু তাৰ মাজত যিকেইজনে পায় সেইকেইজনেতো পায়, আৰু যিকেইজনে নাপায় আৰু যিকেইজনে কষ্ট কৰি নাপায়, সেই ষ্টুডেণ্টকেইজনে কিন্তু স্কুলত কিন্তু নাম্বাৰ 1 ফাৰ্ষ্ট ৰেংকত কিন্তু ষ্টুডেণ্টকেইজন থাকেই। ৰিজাল্টটো নৱোদয়ত নাপালে, খালি স্কুলত কিন্তু ষ্টুডেণ্টকেইজনে ৰিজাল্টটো পাই গ'লগৈ। তো সেইকাৰণে মই সেইটোৱে কৈছোঁ যে তোমালোকে চেষ্টা কৰা, চেষ্টা কৰিলে ধুনীয়াকৈ নিশ্চয় ৰিজাল্ট তোমালোকে পাবাই। নৱোদয়ত ছিট নাপালেও স্কুলত তোমালোকে কিন্তু ধুনীয়া এটা লগৰখিনিতকৈ বহুত বেছি আগবাঢ়ি যাবা তোমালোকে, সেই বস্তুটো মই তোমালোকে গেৰেণ্টি দিছোঁ। আৰু আমাৰ ক্লাছ বৰ্তমান চলি আছে, তো যিসকল উৎসুক ছাত্ৰ ছাত্ৰী আছে বা অভিভাৱক আছে, আপোনালোকে যোগদান কৰি মোৰ লগত ফোন কৰিব পাৰে ক্লাছৰ বিষয়ে, বা ক্লাছত কেনেকৈ যোগদান কৰিব লাগে, কি কৰিব লাগে, গোটেইখিনি বস্তু আপোনালোকে জনাই দিয়া যাব। আৰু আমাৰ বৰ্তমান জানুৱাৰী 20 তাৰিখলৈকে গোটেই ক্লাছসমূহ চলি থাকিব। আৰু তো আমাৰ মক টেষ্ট মাজে মাজে লোৱা যাব, আৰু কোনোবাই যদি অকল মক টেষ্ট দিম বুলি ভাবে, 100 নম্বৰে মক টেষ্ট, সেইখিনিও আপোনালোকে দিব পাৰিব। বা কোনোবাই যদি অকল আমি 10 দিনৰ ক্লাছ কৰিম বুলিও ভাবে, সেইখিনিও আপোনালোকে কৰিব পাৰিব। কোনোবাই যদি আমি অকল 15 দিনীয়া ক্ৰেছ কোৰ্চ ল'ম, 15 দিনীয়া ক্লাছো কৰিব পাৰিব। যেনেকৈ সুবিধা আপোনালোকে কৰিব পাৰিব। খালি যদি কৰিব বিচাৰে, ভয় খাই নাথাকিব। বহুত গাৰ্জেন এনেকুৱা হয় যে কিনো ফোন কৰিম, কিনো হেৰি কৰিম, কেতিয়াবা মই ফোন উঠাবলৈ অসুবিধা হ'বও পাৰে। আপোনালোকে মোক হোৱাটছএপৰ মেছেজ এটা লিখি পেলাই দি দিব, ষ্টুডেণ্টজনৰ নামটো দি পেলাই। বা আপোনালোকে মোক এবাৰ ফোন কৰিলে নাপালে, মই পিছতকৈ 2-3 দিনৰ পিছত হ'লেও মই ফোন কৰোঁ। সেইকাৰণে মোৰ নাম্বাৰটো আপোনালোকে ছেভ কৰি থৈ দিব, সেইটো বস্তু চাব। আৰু বাকী কোনোবাই যদি ৰেকৰ্ডিং ক্লাছসমূহ ল'ব বিচাৰে, এতিয়া সেইখিনিও ল'ব পাৰিব। যেনেকৈ সুবিধা আপোনালোকে কৰিব পাৰিব। আৰু এতিয়া তোমালোকক যদি কওঁ মই, তোমালোকৰ মা দেউতাই তোমালোকৰ পৰা বেলেগ নিবিচাৰে। তোমালোকে মা দেউতাৰ কথা কিন্তু শুনিবা এইকেইদিন, হা। এইকেইদিন প্লিজ তোমালোকে মা দেউতাই যিটো কয় পঢ় বুলি ক'লে পঢ়িবা, বা অলপ ভালকৈ পঢ়া। তোমালোকে মা দেউতাই ছিট পাবই লাগিবই যে সেইটো নহয়, কিন্তু তোমালোকে যদি কষ্ট কৰিছা, কষ্ট কৰি ছিট পোৱা নাই, তেতিয়া তোমালোকৰ মা দেউতাই বহুত সুখ পাব, বহুত সুখ পাব। অন্তৰত মনত বহুত সুখ পাব যে মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনী কষ্ট কৰিছিলে, খালি ছিট নাপালে, ঠিকে আছে দে, কোনো কথা নাই। বহুত মনত বহুত সুখ পাব, বা বহুত আনন্দ পাব তোমালোকৰ মা দেউতাই। তো সেইটো বস্তু, সেইকাৰণে তোমালোকে কষ্ট কৰা। কষ্ট কৰিলেহে তোমালোকে ফলটো পাবা। আৰু ফল যদি জেনভিত নোপোৱা, ডাইৰেক্ট ফল নাপালেও স্কুলত পাবাই। আৰু এইকেইদিন তোমালোকৰ গা বেয়া কৰি নল'বা। ঠাণ্ডা দিন আছে, পেট বেয়া হ'ব, জ্বৰ হ'ব, চৰ্দি হ'ব। গা বেয়া কৰি ল'লে এদিন এটা দিন, এটা ঘণ্টা, এটা মিনিট, এটা ছেকেণ্ড তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। তো সেইকাৰণে এটা দিন তোমালোকে ক্ষতি নকৰিবা দেই ষ্টুডেণ্টছ, প্লিজ। সকলোকে অনুৰোধ থাকিলে মোৰ ফালৰ পৰা। আৰু ভালকৈ পঢ়া, যিখিনি বস্তু আছে পঢ়া ধুনীয়াকৈ। কিবা যদি সমস্যা হয় মোক জনাবা, মোক নাম্বাৰটো আছে, কমেণ্টতো জনাবা। তোমালোকে কেতিয়াবা আমি মিটিং চিটিঙো মাজে মাজে কৰিম, সেইখিনিতো তোমালোকে আহিবা। আৰু আমাৰ ফ্ৰী ইউটিউব গ্ৰুপৰ হোৱাটছএপ গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যনত আছে। যোগদান হ'ব বিচাৰিলে হ'ব পাৰা তোমালোকে তাতে, ঠিক আছে। আৰু বাকী তোমালোকে ভালকৈ পঢ়িলে হ'ল, গা বেয়া কৰি নল'বা, দৌৰা ঢপলা বেছি নকৰিবা, হাত ভৰি এইবিলাক ভাঙি মেলি নল'বা, আৰু দুখ চুখ পাই নল'বা। বেছি দিন নাই, 1 মাহ 10 দিন, 20 দিন, 15 দিন আছে, ছিটটো পাব লাগিব। তাৰে কামনা থাকিব, এটাই চিন্তা, 100 out of 100 ছিটটো পাব লাগিব। আৰু এতিয়ালৈ যিসকলে ভিডিঅ'টো চাইছা, কমেণ্ট এটা কৰি পেলাই জনাবা যে ছাৰ মই 100 out of 100 পাম, মই 100ৰ ভিতৰত 100 পাম, মই 100ৰ ভিতৰত 100 পাম। সেই বস্তুটো তোমালোকে মোক কমেণ্ট এটা কৰি পেলাই জনাবা হোৱাটছএপত যে ছাৰ মই 100ৰ ভিতৰত 100 পাম। তেতিয়া মই গম পাম যে তোমালোকে এই ভিডিঅ'টো এণ্ডলৈকে চাইছা। আৰু আমাৰ ক্লাছসমূহ চলি আছে। কোনোবা যদি উৎসুক আছে বা ষ্টুডেণ্টছ বা অভিভাৱকত মোৰ লগত যোগাযোগ কৰিব পাৰিব ক্লাছসমূহৰ বিষয়ে।
আৰু ভালকৈ পঢ়িলে হ'ল। য'তেই ক্লাছ কৰে যেনেকৈ কৰে খালি ভালকৈ পঢ়িলে হ'ল ষ্টুডেণ্টে। ছিটটো পাব লাগে আৰু সেয়াই কামনা কৰিলোঁ মোৰ ফালৰ পৰা। ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ বাবে বহুত বহুত ধন্যবাদ, আৰু লাইক এটা দবাই দিলে আৰু বেছি ভাল পাম। ধন্যবাদ।